বোকাখাতত সুকীয়া জাতি ছাত্ৰ সন্থাৰ প্ৰতিবাদ। সুকীয়া জাতি ছাত্ৰ সন্থাই পুত্তলিকা দাহ কৰি সাব্যস্ত কৰে প্ৰতিবাদ। 37নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত সাব্যস্ত কৰে এই কাৰ্যসূচী মুখ্যমন্ত্ৰী, বিত্তমন্ত্ৰী আৰু ভৈয়াম জনজাতি উন্নয়ন মন্ত্ৰীৰ পুত্তলিকা দাহ। সুকীয়া জাতিৰ স্বায়ত্ত শাসনৰ দাবী উত্থাপন, 2021ৰ নিৰ্বাচনৰ পূৰ্বে জনজাতিৰ মৰ্যাদা প্ৰদানৰো দাবী। সুকীয়াসকলক এই সৰ্বান্ত সোণোৱাল নেতৃত্বৰ বিজেপি চৰকাৰখনে চূড়ান্ত প্ৰতাৰণা কৰিছে, বঞ্চনা কৰিছে। সুকীয়াসকলক স্বায়ত্ত শাসনৰ নামত, জনজাতিকৰণৰ নামত বাৰে বাৰে প্ৰতাৰণা কৰা হৈছে। আমি অসমত ছটা জনগোষ্ঠী আছে, চুতীয়া, মৰাণ, মটক, টাই আহোম, কোচা জমি ছটা জনগোষ্ঠীয়ে আমি একেলগে ছয় জনগোষ্ঠী জনজাতিকৰণৰ নামত দীৰ্ঘদিন ধৰি আমি সংগ্ৰাম কৰি আহিছোঁ। অসম চৰকাৰ আলোচনা বহিছোঁ, কেন্দ্ৰ চৰকাৰ আলোচনা হৈছে আৰু আমি দেখিছোঁ যে এই চৰকাৰে তিনিটাকৈ জনগোষ্ঠীক যোৱা বিধানসভাত তেওঁলোকে স্বায়ত্তশাসনৰ বিল অনুমোদন জনাইছে আৰু এই এই কথাটো এটাকে বুজাইছে যে ছয় জনগোষ্ষী বিভাজন কৰিবৰ বাবেই চৰকাৰে ষড়যন্ত্ৰ কৰিছে। যে এই ছয় জনগোষ্ঠীৰ নামত এই শাসনলৈ অহা বিজেপি চৰকাৰখনে ছয় জনগোষ্ঠী জনজাতিকৰণ দিম বুলি আচলতে তেওঁলোকে শাসনলৈ আহিছিল, তেওঁলোকে নিৰ্বাচন হিচাপ প্ৰকাশ কৰিছিল। কিন্তু এতিয়া তেওঁলোকে এই ছয় জনগোষ্ঠীক ভাঙি থানমান কৰিবৰ বাবে চূড়ান্ত প্ৰধান ষড়যন্ত্ৰ লিপ্ত হৈছে। গতিকে আমি সৰ্বানন্দ সোণোৱাল, হিমন্ত বিশ্ব সকীয়াই দিছোঁ যে চুতীয়াসকলক জনজাতিকৰণৰ মৰ্যাদা প্ৰদান কৰিবই লাগিব আৰু চুতীয়াসকলক কি প্ৰকাৰে তেওঁলোকে এই 2021ৰ নিৰ্বাচন আয়োগ মুহূৰ্তত স্বায়ত্ত শাসন প্ৰদান কৰিব নাজানো। চুতীয়াসকলক স্বায়ত্ত শাসন প্ৰদান নকৰিলে গোটেই অসমত বসবাস কৰা সকলো চুতীয়াসকলক ৰাজধানীভাৱে এই বিজেপি দলৰ বিৰুদ্ধে আমি নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰিবৰ কাৰণে আমি সাজু হ'ম আৰু আমি অহা 10 তাৰিখে গোলাঘাটৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহ সভা অনুষ্ঠিত হ'ব। এই কেন্দ্ৰীয় কাৰ্যনিৰ্বাহ সভাত সিদ্ধান্ত হ'ব যে প্ৰতিঘৰ চুতীয়া মানুহক আমি সজাগ কৰি ৰাজপথলৈ উলিয়াই নিবৰ কাৰণে আমি গাঁৱে ভূঁই আমি সজাগতা সভা অনুষ্ঠিত কৰিবৰ কাৰণে আমি সাজু হৈছোঁ আৰু আমি সৰ্বানন্দ সোণোৱালক পুনৰবাৰ আমি সকীয়াই দিছোঁ। তেওঁলোকে জাতি মাতি ভেটি কথা কৈ শাসনৰ গাদীলৈ আহিছে আৰু তেওঁলোকে অসমীয়া জনগোষ্ঠীসমূহক বিভাজন কৰিবৰ কাৰণে যি ৰাজনীতি কৰিছে সেই ৰাজনীতি বন্ধ কৰিব লাগে। ইয়াৰ অন্যথা কিন্তু ভয়াৱহ পৰিস্থিতিৰ সন্মুখীন হ'বৰ কাৰণে সাজু থাকক। দেৱাশ্ৰী বৰাৰ সহযোগত পি মইনাৰ ৰিপৰ্ট, দৈনিক।